যদিহে নকৰা পঢ়া শুনা তেন্তে বুঢ়া আঙুলি লগোৱা, আৰু যদি পঢ়া লিখা কৰা তেন্তে বুঢ়া আঙুলি দেখুৱা। তেন্তে কৰো কি? শুনা, পঢ়ি লিখি লিখি পঢ়ি নহয় আচল জ্ঞান ধনৰ পূজা, জগতে কৰে মাথো জ্ঞানৰে পূজা। শিক্ষা যে মহামূলীয়া ৰতন, আটাই কৰাচোন পঢ়াৰ যতন। কথাটো পালানে বুজি? কথাটো বৰ দৰকাৰী। পঢ়িমে লিখিমে আমি ৰাষ্ট্ৰীয় সাক্ষৰতা।